সকলো কুশলে থকাৰ কামনাৰে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই সময়খিনি আচলতে আমাৰ গাৰ্ডেনাৰসকলৰ কাৰণে একেবাৰে সোণালী সময়, যিহেতু এই সময়খিনিতে গোটেই প্লাণ্টবিলাক ইমান ধুনীয়াকৈ পাতবিলাক উলিয়াবলৈ আৰম্ভ কৰে, লগতে স্নেক প্লাণ্টবিলাকৰ পুলি ওলায় খুব ধুনীয়াকৈ, এটাৰ পৰা দুটা হয়, দুটাৰ পৰা তিনিটা হয়। খুব ভাল লগা সময়, টাববোৰ চাই খুব ভাল লাগে, শান্তি লাগে। কিন্তু এই ভাল লগাবিলাকৰ মাজতো কিছুমান প্ৰত্যাহ্বান আহি থাকে, আৰু যেনে ধৰক এই ৰ'দছাতি। এই ৰ'দছাতি ইমান প্ৰখৰ, ইমান চোকা, জুলাই আগষ্টমান মাহলৈকে, এতিয়াৰে পৰা মে' জুন জুলাই আগষ্ট এই চাৰিটা মাহ বিশেষকৈ ৰ'দে প্লাণ্টছবিলাক একদম অৱস্থা নাইকিয়া কৰি পেলায়। তাত আমাৰ কৰিব লগা বহুতখিনি থাকে গাৰ্ডেনাৰসকলৰ। ফুলা ফুলবিলাক ইমান বেছি একো নাই, অকণমান ৰ'দ সহ্য কৰিব পাৰে, কিন্তু আটাইতকৈ বেছি কঠিন হৈ পৰে এই যিবিলাক আমাৰ ইনড'ৰ প্লাণ্টছ থাকে। আৰু মোৰ এই ঠাইখিনিত বা মোৰ বাৰাণ্ডাখনত গোটেই ইনড'ৰ প্লাণ্টছখিনিয়ে আছে, আৰু সেইকাৰণে এইটো হৈছে এটা অস্থায়ী উপায় যাতে ৰ'দে পাতবোৰ জ্বলাই নেপেলাওক। এইখিনি মোৰ ফিলোডেণ্ড্ৰনখিনি মই এই ঠাইখিনিতে ৰাখোঁ, আৰু চাওঁ যদি বেছিকৈ ৰ'দটো ওলায় তেতিয়াহ'লে মই ইহঁতক গ্ৰীণ হাউচত শ্বিফ্ট কৰিব লাগিব। ফিলোডেণ্ড্ৰনখিনি বিশেষকৈ, বাৰাণ্ডাখনতো একো নাই, বাৰাণ্ডাৰ প্লাণ্টছখিনি এনেকৈ গ্ৰীণ নেটখন বান্ধি থ'লেও বহুতখিনিলৈকে তত পাই থাকে। আৰু মই এই কামটো দিনৰ 11 বজাত মানে কৰোঁ, 11 বজাত নেটখন মানে গাঁঠিত দি দিওঁ, তাৰপাছতে যেতিয়া ৰ'দটো সামৰে সন্ধ্যা হয় তেতিয়াই মই আকৌ নেটখন খুলি পেলাওঁ। গৰমৰ দিনত এইবিলাক কাম আচলতে অকণমান বাঢ়ে। এইফালৰ যিখিনি মোৰ ফুল, এই ফুলখিনিত এতিয়া ৰ'দৰ পৰা বচাবলৈ উপায় একো নাই, সেইকাৰণে ইহঁতি যেতিয়া ৰ'দত থাকি কষ্ট পাই থাকে, মইনো কেনেকৈ ভিতৰত সোমাই থাকোঁ। সেইকাৰণে ৰ'দত ময়ো ঘূৰি ফুৰোঁ, ইটো টাব ইফাল সিফাল কৰি টাববিলাক, আৰু একেবাৰে শুকুৱাই পেলাই বিশেষকৈ এই মাটিৰ টাববিলাক। আমি যিহেতু ৱেল ড্ৰেইন চইল প্ৰস্তুত কৰোঁ, ৱেল ড্ৰেইন চইল প্ৰস্তুত কৰিলে মাটিৰ টাবত বিশেষকৈ গৰমৰ দিনত এই কথাখিনি আমি বিশেষকৈ লক্ষ্য কৰি থাকিব লাগে। ঠাণ্ডাৰ দিনত একো নাই, ঠাণ্ডাৰ দিনততো আমি 1-10 দিনৰ মূৰে মূৰে পানী দিওঁ, কিন্তু গৰমৰ দিনত আচলতে এই কামবোৰ অকণমান বাঢ়ে। ঠাণ্ডাৰ দিনত যিখন চোতালত একেবাৰেই ৰ'দ পৰা নাছিল, সেই চোতালখনত গৰমৰ দিনত ৰ'দৰ প্ৰকোপ চাওক কেনেকুৱা, আৰু হ'বলৈ আছেই, লাহে লাহে আৰু বাঢ়ি বাঢ়ি গৈ থাকিব, আৰু লাহেকৈ এই এগ্লনিমাখিনিলেও ৰ'দটো আহে। আৰু সেইকাৰণে সেইবিলাকৰ পৰা বাচিবৰ কাৰণে এটা কাম মই কৰোঁ ৰাতিপুৱা আৰু সন্ধ্যা, যদি পুৱা কৰিব পৰা নাই তেতিয়া মই সন্ধ্যা যিকোনো এটা সময় হ'লেও যিডাল আমাৰ হেণ্ড স্প্ৰে পাইপ থাকে ন, সেই পাইপডাল দি গোটেই প্লাণ্টছখিনিকে এবাৰ চাৱৰিং কৰাওঁ। চাৱৰিংটো কৰাই দিলে কি হয়, সিহঁতি সেই ঠাণ্ডা অনুভৱটো পায় আৰু পাতবিলাক জ্বলি নাযায় খুব পটককৈ। এই হেৰিজোপা, এজোপা মিল্কি ড্ৰেচিনা প্লাণ্টজোপা মই যে কাটিং কৰি দিছিলোঁ ৰিপৰ্ট কৰি পেলাই, খুব ধুনীয়াকৈ পোখা ওলাইছে, কিন্তু পাতবিলাকৰ যিটো প্ৰকৃত উজ্জ্বলতা সেইটো নাই। কিয়নো থাকিব, যিহেতু ইমান বেছি চোকা ৰ'দ, সেইকাৰণে কিছুমান সমস্যা হয়। এই প্লাণ্টছখিনিৰ কাৰণে মই গ্ৰীণ নেটৰ ব্যৱস্থা কৰিম বুলি ভাবিছোঁ ওপৰৰ পৰা বান্ধি। কেনেকৈ কি কৰিলে ভাল হয় আপোনালোকে জনাবচোন মন্তব্যত। কেতিয়াবা বৰষুণ, কেতিয়াবা ৰ'দ, আৰু ৰ'দ বৰষুণ সকলো সময়তে আমি আমাৰ ভালপোৱা কামখিনিতো কৰিবই লাগিব, বা সেইবোৰ কৰি থকাৰ কাৰণেই হয়তো ক'ৰবাত আমি সুখী হৈ থাকোঁ। আজি মই এটা কাম কৰিবলৈ লৈছোঁ, এই এপিচিয়াজোপা মই এনেকৈ বাৰাণ্ডাৰ গ্ৰিলত হেং কৰি ৰাখোঁ। এজোপাৰ একেটাই টাব, একেখিনিয়ে মাটি, মই ইয়াতে কাটিং লগাইছিলোঁ, তাতে খুব ধুনীয়াকৈ পুলিটো বাঢ়িলে, বাঢ়ি যোৱা বছৰ খুব ধুনীয়াকৈ ফুলিলে, গুলপীয়া ৰঙৰ হয় ফুলপাহ। কিন্তু এইবছৰ দেখিছোঁ অকণমান ইয়াৰ গ্ৰ'থটো বেয়া হৈছে, সেইকাৰণে একেবাৰে বেয়া হৈ যোৱাৰ আগতে মই ইয়াক কাটিং কৰি কেইটামান পট বনাই থওঁ বুলি ভাবিছোঁ। ৰ'দত যিহেতু কাম কৰিব নোৱাৰি, সেইকাৰণে গেৰেজটোত একেবাৰে অকণমানি ঠাই অকণমানতে মই এই কামখিনি কৰি আছোঁ। এপিচিয়াজোপা আজি কাটিং কৰিম। তাৰ আগৰ পৰাই মই কাম কৰি আছিলোঁ আচলতে, এইটো মোৰ নিয়ন পথছজোপা। নিয়ন পথছজোপা মোৰ নিজৰ জোপা কি হ'ল জানো, বেয়া হৈ গ'ল। নিজৰ জোপাৰে এটা কাটিং মই এইটো বনাইছিলোঁ আৰু খুব ধুনীয়াকৈ কাটিংটো মানে বাচিলে, বচাৰ কাৰণে এইটো মই ৰিপৰ্ট কৰিলোঁ। গ্ৰীণ প্লাণ্টৰ মাজত থকাৰ কাৰণে ভেৰিগেশ্যন এটা আহিছে খুব ধুনীয়াকৈ। মাৰ্বল কুইনজোপাও মই ৰিপৰ্ট কৰিলোঁ, তাৰ লগতে এইজোপা মোৰ এছিয়াটিক জেচমিন। এছিয়াটিক জেচমিনজোপাও যে ঠাণ্ড মানে
ছাঁ ঠাইত থকাৰ কাৰণে পাতবিলাক ওলাইছে, কিন্তু ৰংটো একেবাৰে নাই। সেইকাৰণে ভাবিছোঁ ৰ'দ পালে হয়তো ৰংটো খুব ধুনীয়া হ'ব নেকি। এইটো হেংগিং প্লাণ্টৰ মোৰ আমাৰ নামঘৰৰ ওপৰত মই দি থওঁ যে তাত খুব ধুনীয়াকৈ ৰ'দ পায়। মই সেইকাৰণে তাত থ'বৰ কাৰণে এচেটিক জেচমিনজোপাও ৰিপৰ্ট কৰিলোঁ। এতিয়া মই এপিচিয়া জোপাৰ কেইটামান কাটিং লৈ ল'ম। একেবাৰে সৰু সৰু কাটিং ল'লেও হয়, কিন্তু ক'ব নোৱাৰি, সেইকাৰণে মই অকণমান মানে ডাঙৰ কাটিং কেইটামানেই লৈ লৈছোঁ। এই প্লাণ্টটো আকৌ কি হয়, কাটিং লগালে পটককৈ লাগে, কেতিয়াবা আকৌ অকণমান পানী পালেই গেলি যায়। আৰু এইখিনি ৰুবৰ কাৰণে মই কি লৈছোঁ জানেনে, এইকেইটা হৈছে খাদ্য অনা বাতি, ফাষ্টফুড ঘৰৰ লোকসকলে আনে প্ৰায়ে। মই পৰাপক্ষত ফাষ্টফুডটো এভইড কৰোঁ, কিন্তু আনিলে বেয়া নাপাওঁ, কাৰণ মই খুব ধুনীয়া বাতিকেইটা পাই যাওঁ। আৰু এইবিলাকে আচলতে আমাক প্লানটেশ্যনৰ কাৰণে খুব বেছি সুবিধা হয় আৰু দেখিবলৈও বৰ ধুনীয়া হৈ পৰে। বগা পটটোত এনেকৈ যেতিয়া ফুল এজোপা ৰুই থোৱা হয় খুব ধুনীয়া লাগে। আৰু এনেকুৱা ধৰণৰ পটবিলাকত আমি আচলতে নিজৰ কলা কৌশলেৰে আৰ্ট কিছুমান কৰি পেলাইও আৰু বেছি আকৰ্ষণীয় কৰিব পাৰোঁ। মই অৱশ্যে কৰা নাই, মই এনেকৈ বগাকেই ৰাখি থ'ম। এপিচিয়া জোপা মই ইয়াত এনেকৈ লগালোঁ। তাৰ আৰু এটা পট বনাইছোঁ মই এপিচিয়াৰ। তাৰপাছতে এইটো হৈছে ক্ৰিপ্টেনথাছ। মই এইটো অনা হ'ল দেই, দিন হ'ল, এমাহ ডেৰমাহমানেই হ'ল, কিন্তু মই এতিয়া ইয়াক ৰিপৰ্ট কৰিম বুলি ভাবিছোঁ। সেই বগা পটটোত খুব ধুনীয়া লাগিব, পটটোৰ সৈতে এই প্লানটো মিলি যাব, সেইকাৰণে এই প্লানটোও মই ৰিপৰ্ট কৰিম। ফুল এপাহো আহিবলৈ লৈছে, ধুনীয়াকৈ পুলিও ওলাইছে। আচলতে আমি নাৰ্চাৰীৰ পৰা যেতিয়া প্লাণ্টবিলাক আনো, প্ৰথমে প্ৰথমে মই সেই ভুলটো খুব কৰিছিলোঁ আচলতে, সেইকাৰণে ক'বলৈ লৈছোঁ। নাৰ্চাৰীৰ পৰা আমি যেতিয়া কিবা এটা প্লাণ্ট কিনি আনো, আনি আমি লগালগ আমাৰ নিজৰ মাটি নিজৰ টাবত কেতিয়াও ৰুই দিব নালাগে। ৰুই দিলে কি হয়, নাৰ্চাৰীত যিহেতু সিহঁতি সেই পৰিৱেশটোৰ লগত খাপ খাই থাকে, খাপ খাই থকাৰ কাৰণে আমাৰ ঘৰৰ পৰিৱেশটোৰ লগত খাপ খাবলৈ এসপ্তাহ দহ দিন আমি সময় দিব লাগে। যেতিয়া আমাৰ পৰিৱেশত খুব ধুনীয়াকৈ খাপ খাই পৰিব, তেতিয়া আমি যিকোনো এটা নতুন প্লাণ্ট আনিলে ৰিপৰ্ট কৰিব লাগে, আৰু তেনেকুৱা কৰিলে প্লাণ্টটো মৰি নাযায়। এই কামখিনি মই কৰিলোঁ, এইকেইটা মই ৰিপৰ্ট কৰিলোঁ। মাৰ্বল কুইন এইকেইটা মই এতিয়া ইয়াতে থৈ দিম। তাৰ লগতে এই জবাজোপা যে আনিছিলোঁ, জবাজোপাও মই এই মাটিৰ টাবটোত এনেকৈ পটিং কৰি দিলোঁ। যিহেতু একদম ৰ'দ পূৰা দি আছে, গৰম হৈ আছে বাহিৰত, ইমান বেছি গৰমত ৰিপৰ্ট কৰা প্লাণ্টকেইটা মই বাহিৰত সেইকাৰণে নাই থোৱা, ইয়াতে থৈ দিম। অকণমান ঠাণ্ডা পৰাৰ লগে লগে জেগাই জেগাই থ'ম। তাৰ লগতে মই এই বগা যিকেইটা মোৰ খাদ্য অনা হেৰি টেমা আছিলে, সেই টেমাকেইটাত এটাত দিছোঁ এইটো জেব্ৰা হাৱাৰ্থিয়া, এটাত ক্ৰিপ্টেনথাছ আৰু এটাত এপিচিয়া। আচলতে আমাৰ যিসকল লোকৰ গাৰ্ডেনিং কৰিবলৈ বিৰাট ইচ্ছা আছে, প্ৰবল ইচ্ছা আছে, কিন্তু ঠাইৰ অভাৱ, সেই লোকসকলে এনেধৰণৰ কিছুমান সৰু সৰু প্লাণ্ট মানে সৰু সৰু পটত ৰুই পেলাই খুব ধুনীয়াকৈ কম ঠাইতে সজাই মেলি গাৰ্ডেনিং যিটো চখ, সেই চখটো আমি পূৰণ কৰিব পাৰোঁ। মোৰ বাৰাণ্ডাৰ এটা কৰ্ণাৰত এনেকৈ মই গ্ৰীণ গ্ৰাছ কাৰ্পেট এখন পাৰি, তাৰ ওপৰতে মই সেইদিনা ৰিপৰ্ট কৰিছিলোঁ যে ক্ৰিপ্টেনথাছ আৰু চামুৰাই, সেই ডুৱাৰ্ফ স্নেক প্লাণ্টটো, সেইটো ৰাখিছিলোঁ। তাৰ লগতে মই এই টিকলু টিকলু পটকেইটা এনেকৈ ৰাখি দিছোঁ, লগতে ৰং কৰা শিল দুটামান। ভাল লাগে আচলতে এনেধৰণৰ কামবিলাকে, মনত বহুতখিনি প্ৰশান্তি দি থৈ যায়, সেইকাৰণে এই কামবিলাক কৰি ভাল পাওঁ। আপোনালোকৰ লগতো সেইকাৰণে মই শ্বেয়াৰ কৰোঁ। গোটেই ঠাইখিনি এতিয়া অকণমান এনেকুৱা হৈছে কৰ্ণাৰটো দেখিবলৈ, কেনে পালে আপোনালোকেও মন্তব্য জনাবচোন, ভাল লাগিব। আজিলৈ আহিছোঁ, যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে, অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। যিসকলে নিয়মীয়াকৈ চাই আছে আপোনালোকলৈ ধন্যবাদ। আজিলৈ আহিছোঁ, পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। ভালে থাকক।